নমস্কাৰ এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ। যিসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টি স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো এইটো ভিডিঅ'ৰ মাজত আপোনালোকক এখন ডাঙৰ আপডেট প্ৰদান কৰিম। আজি অলপ আগতে এখন মোবাইলত অদ্ভুত শব্দ আৰু SMS আহিছে। তো অদ্ভুত শব্দ আৰু SMS-খন কিয় আহিছে আপোনালোকে যদি জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি বিস্তাৰিত জানি লওঁ যে মোবাইলত কিহৰ অদ্ভুত শব্দ হ'ল আৰু কিহৰ এখন SMS আহিলে। এতিয়া আপোনালোকক বিস্তাৰিত জনাইছো, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো আপোনালোকে মোবাইল স্ক্ৰীনত চোৱা ধৰণে এখন SMS কিন্তু আপোনালোকৰ মোবাইলত আহিছে। তো SMS-খন কিয় আহিছে আৰু কিহৰ শব্দ হ'ল এতিয়া বিস্তাৰিত জনাইছো। প্ৰথমে আপোনালোকক জনাই দিছোঁ SMS-খনত কি লিখা আছে। SMS-খনত লিখা আছে ইমাৰ্জেঞ্চি এলাৰ্ট এক্সট্ৰিম। তাৰপিছত লিখা আছে এইটো ভাৰত চৰকাৰৰ দূৰসংযোগ বিভাগৰ দ্বাৰা চেল সম্প্ৰসাৰণ ব্যৱস্থাৰ জৰিয়তে প্ৰেৰণ কৰা এটা নমুনা পৰীক্ষা বাৰ্তা। অনুগ্ৰহ কৰি এই বাৰ্তাটো আওকাণ কৰক, কাৰণ আপোনাৰ ফালৰ পৰা কোনো ব্যৱস্থা লোৱাৰ প্ৰয়োজন নাই। এই বাৰ্তাটো ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই ৰূপায়ণ কৰি থকা পেন ইণ্ডিয়া ইমাৰ্জেঞ্চি এলাৰ্ট ছিষ্টেম পৰীক্ষা কৰিবলৈ প্ৰেৰণ কৰা হৈছে। ইয়াৰ উদ্দেশ্য হৈছে জনসাধাৰণৰ সুৰক্ষা বৃদ্ধি কৰা আৰু জৰুৰীকালীন অৱস্থাৰ সময়মতে সতৰ্কবাণী প্ৰদান কৰা। টাইম ষ্টেম্প 30/10/2023। তো ইয়াতে কোৱা অনুযায়ী ভাৰত চৰকাৰে পেন ইণ্ডিয়া ইমাৰ্জেঞ্চি এলাৰ্ট ছিষ্টেমৰ দ্বাৰা ভাৰতৰ সকলো মানুহৰ মোবাইলত এনেকুৱা এখনকৈ SMS পঠুৱাইছে আৰু লগতে এখনকৈ অদ্ভুত শব্দ পঠিয়াই দিছে। এইটো পঠিওৱাৰ কাৰণ হ'ল ভাৰত চৰকাৰে ভাৰতৰ জনসাধাৰণক সুৰক্ষা প্ৰদানৰ বাবে জৰুৰীকালীন অৱস্থা সৃষ্টি হ'লে আপোনালোকৰ মোবাইলত এনেকুৱা এখন SMS আহিব আৰু এনেকুৱা এখন অদ্ভুত শব্দ হ'ব। তো আজি যিটো শব্দ হৈছে এই শব্দৰ কাৰণে আপোনালোকৰ চিন্তাৰ কোনো প্ৰয়োজন নাই, কিয়নো ভাৰত চৰকাৰে আজি পৰীক্ষা কৰিলে। ইয়াৰ পিছত যদি আপোনালোকৰ মোবাইলত এনেকুৱা কোনো শব্দ আহে তেন্তে আপোনালোকে বুজিব লাগিব যে ভাৰতত কোনো জৰুৰীকালীন অৱস্থা সৃষ্টি হৈছে, সেইকাৰণে আপোনালোকৰ মোবাইলত এনেকুৱা SMS আহিছে। তো আজিৰ কাৰণে চিন্তাৰ কোনো প্ৰয়োজন নাই। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। তো ধন্যবাদ।